গুৱাহাটীত হাতৰ তলুৱাতে ল'ব পৰা এটি বান্দৰ। আমাজন, ব্ৰাজিল আদি ঠাইত পোৱা যায় এই বান্দৰ। পৃথিৱীৰ আটাইতকৈ সৰু বান্দৰ পিগমি মাৰ্মোছেট। গুৱাহাটীত উদ্ধাৰ 6 ইঞ্চি উচ্চতাৰ বান্দৰ। বিশ্বৰ আটাইতকৈ সৰু বান্দৰ পিগমি মাৰ্মোছেট, আৰু এই বান্দৰটো ব্ৰাজিল, ছাউথ আমেৰিকা আদি ঠাইত পোৱা যায়। কিন্তু বৰ্তমান এই আটাইতকৈ বিশ্বৰ আটাইতকৈ সৰু বান্দৰটো চিৰিয়াখানাত চিকিৎসাধীন হৈ আছে এই বান্দৰটো। আমেৰিকা, ব্ৰাজিল এইবিলাক মানে ড্ৰাই এণ্ড নন হিউমিড ক্লাইমেটিক কণ্ডিশ্যনত বেছিকৈ পোৱা যায়। আৰু এইটো মানে ৱৰ্ল্ডৰ সবতছে স্মলেষ্ট বান্দৰ হয়, এইটো পিগমি মাৰ্মোছেট বুলি কোৱা যায়। মানে অলপমান ফ্ৰেকচাৰ আছিলে ইয়াৰ, কিন্তু এতিয়া মানে ই সুস্থ, এতিয়া আমাৰ ইয়াতে ভালে আছে আৰু হিলিঙো হৈ আছে। কোনো দুষ্কৃতিকাৰীয়ে লৈ আহিছিল বান্দৰটো। যোৰাপাত আৰক্ষীয়ে জব্দ কৰি চিৰিয়াখানা কৰ্তৃপক্ষক গতাই দিয়ে এইটো বান্দৰ। এইটো আমি 24 মাৰ্চ 2018ত এইটো আমাক জোৰাবাট আউটপোষ্ট, পুলিচ আউটপোষ্টে আমাক হেণ্ড অভাৰ কৰিছিলে। এইটো চিজ কৰা হয়, এইটো ক'ৰ পৰা আনিছে নাজানো, মানুহকেইজনকো ধৰা হ'ল। 3টা আছিলে আমাৰ লগত, 2টা মানে বহুত এক্সট্ৰিম ক্লাইমেটৰ কাৰণে ইয়াত থাকিব নোৱাৰিলে, 2টা আৰু বহুত ষ্ট্ৰেছ কণ্ডিশ্যনত আছিলে আনোতেই, তো 2টাৰ ডেথ হ'ল আৰু এইটো এটা আছে। এইটো এতিয়াতো সি বহুত ভালকৈ ৰিকভাৰ কৰি আছে আৰু অলপ আপোনালোকে দেখিছে চাগে, চাওক তাৰ ঘাটো অলপ আছেই। এইখিনি পূৰা যেতিয়া হিলিং হ'ব তেতিয়া আমি ইয়াক আকৌ এনক্লোজাৰত থৈ দিম। কিছুদিনৰ ভিতৰতে সুস্থ হৈ উঠিব বান্দৰটো। তাৰ পাছতে আপুনিও চাব পাৰিব পৃথিৱীৰ আটাইতকৈ সৰু বান্দৰ পিগমি মাৰ্মোছেট। ভিডিঅ' জাৰ্নেলিষ্ট শ্যামলৰ সহযোগত ভাস্কৰ জ্যোতিৰ ৰিপৰ্ট, প্ৰাগ নিউজ।